মৰ্ণিং বন্ধুসকল, মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে। ড্ৰোন শ্বটকেইটা কেনেকুৱা পালে? ড্ৰোন শ্বট ড্ৰোন এখন কিনিলোঁ নতুনকৈ, আপোনালোকক দেখাম। আজি নেদেখাওঁ, নেক্সট ভিডিঅ'টো দেখাম আপোনালোকক ড্ৰোনখন কেনেকুৱা পালে, খালি কমেণ্ট কৰি তলত জনাব। চ' মোৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আশা কৰিছোঁ সকলো ভালে আছে। চ' আজি ভিডিঅ'টো তেনেদৰে আৰম্ভ কৰিছোঁ। নতুন ড্ৰোন ল'লোঁ যেতিয়া, পূৰা ধামাকা ধামাকা ভিডিঅ' আহিব। চ' তেনেদৰে আৰম্ভ কৰিছোঁ। আপোনালোকে ভিডিঅ'টো আপোনালোকে চাই থাকিব, যদি ভাল পায় লাইক কমেণ্ট শ্বেয়াৰ, আৰু মোৰ চেনেলটো যোনে যোনে নতুনকৈ চাইছে সকলে ছাবস্ক্ৰাইব কৰি দিব। তেনেহ'লে ব'লক আজি ভিডিঅ'টো তেনেদৰে। সেয়া এতিয়া উঠি আছোঁ মোৰ হিমালয়ানত এনফিল্ডত আৰু যাব ওলাইছোঁ। আপোনালোকক যোৱা ভিডিঅ'টোত কৈছিলোঁৱেই ভণ্টিভাগৰ পান কাৰ্ডটো বনাবলৈ যাব লাগে বুলি। এতিয়া বাজি আছে 9:30, 10 বজাত মাতিছিলে, তালৈকে যাওঁ আৰু পিন্ধি লৈছোঁ এইখিনি, নহ'লে ঠাণ্ডা লাগিব। ফেফেকে বতাহ মাৰি আছে পূৰা ফাগুন মাহ, আৰু গাঁৱৰ ল'ৰাখিনিয়ে শিৱ মন্দিৰত কাম কৰি আছে, মানে শিৱৰাতিৰ কাৰণে যিখিনি কাম কৰিব লাগে সেইখিনি ৰভা চভা দিয়াত নহয় কিবা কিবি আছে, তাতে অলপ সময় ৰ'ম। আৰু ডনেশ্যনো দিবলৈ আছে, চান্দাটো দিম। যদি ভিডিঅ' কৰিব পাৰোঁ ভিডিঅ' কৰিম, নহ'লে ভিডিঅ' যদি কৰা নহয় একেবাৰে আহি পিনি ঘৰত লগ পাইছোঁ। আপোনালোকে ভিডিঅ'টো চাই থাকিব আৰু মোৰ লগতে ব'লক গৈ থাকিব। চ' পান কাৰ্ড বনাই মেলি আহি পালোঁহি, বহুত দেৰি হৈ গ'ল। তাতে মই কৈছিলোঁ নহয় আপোনালোকক সেই শিৱ মন্দিৰত পাৰিলে দেখাম বুলি, ল'ৰাবোৰে কাম কৰি আছে, দেখাইছোঁ চাই লওক। বতাহ মাৰি আছে পূৰা, ঠাণ্ডা হৈ আছে। এইখিনি ল'ৰাবোৰ এইখিনি কাম ইয়াতে পালোহি, অকণমান কাম কৰি লৈ একেবাৰে আপোনালোকক লগ পাইছোঁ ঘৰত। চাই থাকিব আপোনালোকে। মন্দিৰৰ পৰা কাম কৰা অহাৰ পাছত ভাত পানী খাই পিনি টিউশ্যন ল'লোঁ 4:30 মানলৈকে। তাৰপৰা গা পা ধুলোঁ, ৰিচাৰ্জ কৰিব গ'লোঁ, ৰিচাৰ্জটো নাই, ৰিচাৰ্জটো কৰিবই লাগিব আপোনালোকক ভিডিঅ' দিবলৈ হ'লে। চ' এতিয়া মোৰ নিজৰ দোকানতে অলপ সময় বহিছোঁ, গধূলি হ'ল 7:30 মানেই হ'ল প্ৰায়। এতিয়া আজি ভিডিঅ'টো শেষ কৰি দিছোঁ, কাইলৈ এতিয়া নতুন ভিডিঅ' লগ পোৱা আশাৰে। টিলেণ্ট এটা বাই বাই, কাৰণ কেলৈ ভিডিঅ'টো এডিট কৰোঁ, বতাহ ধুমুহা অহা নিচিনা কৰিছে অলপ, মানে বৰষুণ দিয়া নিচিনা। চ' সোনকালে এডিট কৰি আপলোড দি দিওঁ, কাইলৈ আপোনালোকে 8 বজাত পাব। তেনেহ'লে আজি ভিডিঅ'টো ইমানেই হ'ল, বাই বাই।